হাজার হোক দেউতাকে ডাঙর ডাঙর মানুহ লগত কথা পাতিছিল দেউতাকে। তাৰপিছত চলিটোতো মোটা লাগিল, মোটা লাগোঁতে ক'লাক অ দেউতা মোৰ মোটা লাগছে। তাৰপিছততো দেউতাকে ক'লাক চি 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 ইনকে ক'ব নাপায় নহয় ডাঙৰ মানুহৰ লগত গান গাব লাগে বুলি ক'বি হ'ব দে ইনকে ক'লাক দেউতাক ক'লাক। তাৰপিছত ক'লাক কি অ দেউতা মোৰ গান গাব লাগছে যা এই দূৰত দেখি গান গাই আছিল ইনকে গান গাই লাগ। তাৰপিছত সি আৰু গেল আৰু ঘৰত, ঘৰতে এনে ৰাতি আছে যোৱা 9টা 10টামান বাজিছে। বাজাওঁতে আৰু ভাত ৰান্ধি কেনে খাই কেনে টোপনি মাৰিছিল। তাৰপিছত টোপনি মাৰি থাকোঁতে আৰু ৰাতি 2টামান বজাত পেচা কৰা লাগিল। পেচা কৰা লাগোঁতে আৰু দেউতাকো মতলাক অ দেউতা মোৰ গান গোৱা লাগছে হা। তই এই 2টামান বজাত তোৰ কিহৰ গান গোৱা লাগে? তাৰপিছত সি অলপ অ দেউতা অ দেউতা আৰু গান গাব লাগছে জ্বৰ আছে টানা টানি গান গাব লাগছে। এ তাৰমানে তোৰ বেমাৰী লাগো চাব লাগব হেল্লা তোৰ কাৰণে কি হ'ব মানে 2টামান বজাত গান গাই এ মোৰ কাণত লাহে লাহে গাই থাক দে। সি পেণ্টটো ওলাই কেনে তোৰ কাণত দিলা, কাণত দি কিনে মুটিছে চি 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 কি কৰি দিলি মোৰ কাণত হাও তই তই চোন বুলি মোৰ কাণত লাহে লাহে গান গাই দি হাও মই তোক পেচাব কৰি দিবা দিয়া নাই তই চোন দীপৰা হোষ্টেলতে পেচাব কৰা লাগিলে গান গাই লাগা বুলি ক'বি অ মই পাহৰি গৈছিলোঁ অ দে দে দে।